Hi friends, welcome to my YouTube channel Success Tutorial Mukul Borua. Today we are going to discuss about lights the class 10 general science chapter the human eye and the colorful world. Aru ami a human eye and colorful world or aji moi eta question loisu aro question tor answer to discuss করার লগতে ইয়ার লগত জড়িত আটাইখিনি বস্তু মই কই দিম আৰু এনেকুৱা ধৰণৰ যিকোনো কোৱেশ্চন আনসার পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ললে ভাল হ'ব গদিকে আৰু যদি ভাল পায় এটা লাইক কমেন্ট কৰি জনাব আৰু শেয়ার কৰিব নাপাহৰিব এতিয়া মই আইছো মই ইয়াত লিখিছো যে হোৱাই দা কালার অফ স্কাই ইজ ব্লু মানে আমাৰ মুকলি আকাশৰ ৰং নীলা হয় কিয় একেবাৰে ইজি কোৱেশ্যন যদিবা এই কোৱেশ্যনটো খুব ইজি তথাপিতো কিন্তু ইয়াৰ পৰা জানিব লগা কথা বহুখিনি থাকি যায় গতিকে মই ইয়াক অলপ ডিছকাছ কৰিব গৈছোঁ যে মই ইয়াত এটা প্ৰিজম এটা আঁকিছোঁ প্ৰিজমৰ বিষয়ে মই ইয়াৰ পিছৰ ক্লাছত মই কৈ আছোঁ বাৰু কিন্তু প্ৰিজমত আমাৰ পোহৰৰ কি ঘটে এইটো বিষয়ে মই অলপমান কোৱাৰ পিছতে মই এইটো মুকলি আকাশৰ ৰংটোৰ কথা ক'ম যেতিয়া সূৰ্যৰ পৰা অহা পোহৰ মানে ছানলাইট সূৰ্যৰ পোহৰৰ কিৰণ এটা মই যেতিয়া এই প্ৰিজমৰ পৃষ্ঠত আপতিত হ'বলৈ দিম তেতিয়া প্ৰিজমত ইয়াৰ কি হয় ইয়াৰ ডিছপাৰ্চন হয় মানে ইয়াৰ বিচ্ছুৰণ হয় এনেকৈ আৰু বিচ্ছুৰণ হৈ পোহৰৰ যি উপাদানমূলক ৰং আছে এই পোহৰৰ উপাদানমূলক সাতটা ৰং এই সাতটা ৰঙলৈ ই এনেকৈ ভাঙি যায় ইয়াত ই সাতটা কালাৰলৈ ভাঙি যায় আৰু সেই সাতটা কালাৰ কি কি সেই সাতটা কালাৰ হৈছে ভায়লেট ইণ্ডিকো ব্লু গ্ৰীণ য়েল্ল' অৰেঞ্জ এণ্ড ৰেড অৰ্থাৎ বেঙুনী হেঁহাসুৰ বেঙুনীয়া ঘন নীলা নীলা সেউজীয়া হালধীয়া সুমথিৰা আৰু ৰঙা এইকেইটা কালাৰলৈ বৰ ভাঙি যায় এতিয়া মই ইয়াৰ লগত কিয় ভাঙি যায় সেইখিনিও মই বুজাই আছোঁ পিছৰ ক্লাছত কিন্তু মই এইটো কৈ দিছোঁ যে যিটো আমাৰ ৰেড কালাৰ আছে পোহৰ যিটো ৰঙা কালাৰলৈ যিটো ভাঙি গ'ল এই ৰেড কালাৰটো হ'ল আমাৰ একেবাৰে লংগেষ্ট ৱেভ লেংথৰ পোহৰ মানে লংগেষ্ট ৱেভ লেংথ হয় আৰু লংগেষ্ট ৱেভ লেংথ এইটো লংগেষ্ট ৱেভ লেংথ মই এইটো তলত কিবা এটা ৰাখি দিছোঁ এইটো লংগেষ্ট ৱেভ লেংথ আৰু আমাৰ যিটো ৰঙা পোহৰ আছে এই ৰঙা ৰংটোৰ মানে ৱেভ লেংথ প্ৰায় 700 ন্যানোমিটার আৰু একেবাৰে শর্টেষ্ট ৱেভ লেংথ হৈছে শর্টেষ্ট ৱেভ লেংথ আমাৰ ভায়লেট মানে বেঙুনীয়া কালাৰটো বেঙুনীয়া কালাৰৰ একেবাৰে শর্টেষ্ট ৱেভ লেংথ আৰু সেইটো হৈছে প্ৰায় 380 ন্যানোমিটার এতিয়া মই এইটো এইকাৰণেই দিব গৈছোঁ যে যাৰ ৱেভ লেংথ বেছি হয় ৱেভ লেংথ বেছি হোৱা পোহৰৰ ৰশ্মিৰ বিক্ষেপণটো কমকৈ হয় সেইকাৰণে সি ওচৰতে আছে আৰু যাৰ ৱেভ লেংথ একেবাৰে চুটি হয় মানে শ্বৰ্ট হয় শ্বৰ্ট হোৱাৰ কাৰণে তাৰ বিক্ষেপণটো আটাইতকৈ বেছি হয় আৰু বায়ুমণ্ডলত যেতিয়া সূৰ্যৰ পোহৰৰ বিক্ষেপণ
আটাইতকৈ বেছি কোনটো কালাৰৰ হয়? এই বেঙুনীয়া কালাৰটো হয়, ভায়োলেট কালাৰৰ হয়। সেইবাবে ই বায়ুমণ্ডলৰ পৰা প্ৰায় আঁতৰিয়ে যায়, গতিকে ইয়াৰ পোহৰ একেবাৰে ক্ষীণ হয় আৰু আমাৰ চকুত ধৰা নপৰে। কিন্তু যিটো আমাৰ হায়েষ্ট মানে লংগেষ্ট ৱেভ লেংথ দেখা পাইছোঁ 700 nanometer ৰঙা কালাৰটোৰ, আৰু এই ৰঙা কালাৰটো, এই যে মই ৰঙাৰে লিখি আছোঁ এইটো কালাৰ, ৰঙাটো বেছি স্পষ্ট হয় এইকাৰণে যে তাৰ ৱেভ লেংথটো বেছি হয়, আৰু লংগেষ্ট ৱেভ লেংথ হোৱাৰ কাৰণে ইয়াৰ বিক্ষেপণটো কম হয়। এতিয়া গতিকে বায়ুমণ্ডলত যিটো ৰঙা ৰঙৰ সূৰ্যৰ পোহৰত অহা যিটো সূৰ্যৰ পোহৰ, যিটো ছানলাইট, সূৰ্যৰ পোহৰৰ যিটো ৰঙা ৰং, এই ৰঙা ৰঙৰ বিক্ষেপণ নঘটে বাবে ই পোনে পোনে আহে, আৰু আমাৰ বেঙুনীয়া কালাৰৰ বিক্ষেপণ আটাইতকৈ বেছি হোৱাৰ কাৰণে ই বিক্ষেপণৰ পৰা আঁতৰি যায়। বাকী কালাৰবিলাকৰ বিক্ষেপণৰ হাৰ মধ্যমীয়া হয়, হ'লেও আমাৰ মধ্যমীয়া যিটো কালাৰ ব্লু, মই যিটো ব্লু কালাৰ দিছোঁ, এই ব্লু কালাৰটোৰ বিক্ষেপণ, ব্লু কালাৰৰ বিক্ষেপণটো আমাৰ তীব্ৰ গতিত ঘটে। অৰ্থাৎ সূৰ্যৰ পোহৰৰ যিখিনি ৰং আমাৰ বায়ুমণ্ডলত সিঁচৰিত হয়, বায়ুমণ্ডলত যিটো বিক্ষেপণ ঘটিব, এই বায়ুমণ্ডলত বিক্ষেপণ হোৱা পথা পোহৰৰ, সূৰ্যৰ পোহৰৰ প্ৰধান অংশটোৰ ৰং কি হৈ পৰে? ব্লু হৈ পৰে। গতিকে যেতিয়া আমাৰ ধৰি ল'লোঁ এইখন আমাৰ আৰ্ট, এইখন আৰ্ট, এইখন আৰ্ট, আৰু এয়া আমাৰ বায়ুমণ্ডল, আৰু যেতিয়া সূৰ্যৰ পৰা পোহৰৰ ৰশ্মি আহি আমাৰ বায়ুমণ্ডল প্ৰৱেশ কৰিব, তেতিয়া বায়ুমণ্ডলত ইয়াৰ সকলোবিলাক কালাৰৰ ৰঙা ৰঙৰ বিক্ষেপণ নঘটে, কাৰণ সি পোনে পোনে আহি পৃথিৱী পাব। বেঙুনীয়া ৰঙৰ বিক্ষেপণ আটাইতকৈ বেছি হয় বাবে সি আঁতৰি যাব, কিন্তু মধ্যৱৰ্তী ৰং বেঙুনীয়া কালাৰটোৰ, চৰি বেঙুনীয়া নহয়, ব্লু কালাৰটোৰ বিক্ষেপণটো কি হয়? আমাৰ বায়ুমণ্ডল বেছিকৈ হয়। অৰ্থাৎ বিক্ষেপণৰ হাৰ সৰ্বাধিক হয়, ৰেট অফ স্কেটাৰিং ইজ হাই, গতিকে বিক্ষেপণৰ হাৰ সৰ্বাধিক কাৰ? নীলাৰ। আৰু এই নীলা ৰঙৰ বিক্ষেপণৰ হাৰ সৰ্বাধিক হোৱা হেতুকে আমাৰ বায়ুমণ্ডলৰ যি বিক্ষেপিত পোহৰ আছে, এই বিক্ষেপিত পোহৰৰ প্ৰধান অংশটো নীলা হৈ পৰে, আৰু এই বিক্ষেপিত পোহৰৰ নীলা ৰং আহি আমাৰ চকুত পৰাৰ কাৰণে আমি আমাৰ মুকলি আকাশৰ ৰং নীলা দেখোঁ। অৱশ্যে ইয়াৰ লগত কিছুমান কথা থাকে, যেনে আবেলি আৰু ৰাতিপুৱা সূৰ্যোদয় আৰু সূৰ্যাস্তৰ সময়ত বেলিটো কিয় ৰঙা দেখো, এইবিলাক ধৰণৰ প্ৰশ্নৰ উত্তৰ মই দিবলৈ চেষ্টা কৰি আছোঁ। আৰু যদি এনেকুৱা প্ৰশ্ন ভিডিঅ'টো ভাল লাগিছে, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰি মোক কেনে পালে জনাবলৈ নিশ্চয় নাপাহৰিব। এতিয়া মই এই যিখিনি প্ৰশ্ন লিখি দিলোঁ বা কৈ দিলোঁ, এইখিনি যদি ভালকৈ বুজি পোৱা নাই, মই আৰু একবাৰ কৈ দিছোঁ, গতিকে চাই লওঁ যে মই মেইন কুৱেশ্যনটো লৈ আহিছোঁ, যে মুকলি আকাশৰ ৰং নীলা কিয়? যে আমি গম পাওঁ যে সূৰ্যৰ পোহৰত 7টা ৰং আহে, এই 7টা ৰঙৰ ভিতৰত ৰঙা ৰঙৰ বিক্ষেপণ একেবাৰেই নহয়, কাৰণ ই লংগেষ্ট ৱেভ লেংথ হয়। বেঙুনীয়া ৰঙৰ বিক্ষেপণৰ আৰু সৰ্বাধিক হয়, কাৰণ ই শ্বৰ্টেষ্ট ৱেভ লেংথ হয়। কিন্তু মধ্যৱৰ্তী ৰং নীলাৰ, ব্লু কালাৰৰ বিক্ষেপণৰ হাৰ বায়ুমণ্ডলত সৰ্বাধিক হোৱা হেতুকে, সৰ্বাধিক হোৱা হেতুকে বায়ুমণ্ডলত বিক্ষেপিত পোহৰৰ প্ৰধান অংশটো নীলা হৈ পৰে, আৰু এই নীলা পোহৰ আহি আমাৰ চকুত পৰে, আৰু সেইবাবে আমি মুকলি আকাশৰ ৰং নীলা দেখোঁ। গতিকে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী যদি এইখিনি বুজি পাইছে, এই কুৱেশ্যনটোৰ এনচাৰ নিশ্চয় লিখিব পাৰিব, আৰু কিবা নাজানিলে মোক সুধিব পাৰে। আৰু ইয়াৰ যদি নোটছখিনি লাগে, মোৰ ডেছক্ৰিপশ্যনত দিয়া হোৱাটছএপ নাম্বাৰ আছে, তালৈ যোগাযোগ কৰিলে মই তাৰ পৰা PDF ফাইলত দি দিব পাৰোঁ। গতিকে আকৌ একবাৰ চেনেলটো ছাবস্ক্রাইব কৰিবৰ কাৰণে অনুৰোধ জনাই মই আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ, থেংকছ ফৰ ৱাচিং।